नमस्कार ए मुहूर्त एटा खबर लै आहिसु मेयरर पदत बिजेपी पार्थिर जयी हुआक लै एतिया उत्तप्त परिस्थितिर सृष्टि হৈছে চণ্ডীগড়ত আৰু আপ আম আদমি পাৰ্টিয়ে আৰু কিছু লোকৰ মাজত সংঘৰ্ষৰ সূত্ৰপাত হৈছে এই মুহূৰ্তত এই সন্দৰ্ভত লৈ আহিছো খবৰ বিজেপি পাৰ্টিৰ হৰবজিৎ কৌৰ মেয়ৰৰ পদত জয়লাভৰ পাছতে উত্তপ্ত হৈ পৰিছে চণ্ডীগড় আপ আৰু বিজেপি পৰিষদৰ মাজত প্ৰচণ্ড মাৰপিট বিজেপি পাৰ্টিৰ সৰবজিৎ কৌৰ মেয়ৰৰ পদত জয়লাভ কৰিছে 14টা ভোট লাভ কৰিছিল বিজেপি পাৰ্টি গৰাকীয়ে আৰু আপে লাভ কৰিছিল মাত্ৰ 13টা কৈ ভোট চণ্ডীগড়ৰ নিৰ্বাচনত জয়ী হোৱাৰ দাবী আম আদমি পাৰ্টিৰ এফালে 14টা ভোটে লাভ কৰিছে বিজেপি পাৰ্টি জি গৰাকী জয়ী লাভ কৰিছে হৰবজিৎ কৌৰ আৰু আনহাতে আপে লাভ কৰিছে 13টা কৈ ভোট চণ্ডীগড়ৰ নিৰ্বাচনত জয়ী হোৱাৰ দাবী জনাইছে আকৌ আম আদমি পাৰ্টিয়ে সকলোকে মেনেজ কৰি মেয়ৰৰ পদত জয়ী হোৱাৰ অভিযোগ উত্থাপন কৰিছে বিজেপি পাৰ্টি গৰাকীৰ বিৰুদ্ধে আৰু বিজেপিৰ বিৰুদ্ধে আপৰ পৰিষদসকলৰ উত্তপ্ত প্ৰতিবাদ বিজেপি আৰু আপৰ পৰিষদৰ মাজত হতাহতি এই মুহূৰ্তত দৃশ্যাংশ আহিছে দৃশ্যাংশ দেখুৱাবলৈ যত্ন কৰিম নিউজ এজেঞ্চিসমূহত এই দৃশ্যাংশ এতিয়া ভাইৰেল হৈ পৰিছে বা সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে বিভিন্ন সংবাদ মাধ্যমৰ শিৰোনামা দখল কৰিছে এই খবৰে খন্তেক সময়ৰ পূৰ্বৰ দৃশ্যাংশ এয়া আপোনালোকে প্ৰত্যক্ষ কৰিছে এক প্ৰচণ্ড হতাহতিৰ সৃষ্টি হৈছে আৰু কিছু দৃশ্যাংশ আহি আছে আমি দেখুৱাম এয়া আপোনালোকক কিছু সম্পাদিত ৰূপত দেখুৱাবলগীয়া হৈছে কিয়নো ভয়ংকৰভাৱে এটা পৰিস্থিতিৰ উদ্ভৱ হৈ পৰিল বিজেপি পৰিষদ আৰু যিসকল আম আদমি পাৰ্টিৰ পৰিষদ তেওঁলোকৰ মাজত প্ৰচণ্ড হতাহতিৰ সৃষ্টি হোৱাৰ পৰিপ্ৰেক্ষিততে এই ঘটনা সংঘটিত হৈছে তেওঁলোকে আপে অভিযোগ উত্থাপন কৰিছে যদিও মেয়ৰৰ পদত বিজেপি পাৰ্টিৰ জয়লাভ কৰিছে হৰবজিৎ কৌৰে মেয়ৰৰ পদত তেওঁ জয়লাভ কৰিছে কিন্তু তেওঁলোকে আম আদমি পাৰ্টিয়ে কৈছে তেওঁলোকেহে সংখ্যাগৰিষ্ঠতা লাভ কৰি তেওঁলোকেহে জয়লাভ হৈছে এয়া মেনেজ কৰি ভাৰতীয় জনতা পাৰ্টিৰ মেয়ৰৰ পদত জয়ী হৈছে হৰবজিৎ কৌৰ এনে অভিযোগ উত্থাপন কৰিছে ইয়াৰ দৃশ্যাংশ চাওক তাৰ পাছতে প্ৰচণ্ড হতাহতি हेलो इन्हें बुला उधर से पीछे पीछे उधर परले पास हो আপোনালোকে প্ৰত্যক্ষ কৰিছে দৃশ্যাংশ আৰু দৃশ্যাংশই কেতিয়াও মিছা কথা নকয় এক ভয়ংকৰ প্ৰতিবাদ সাব্যস্ত কৰাৰ সময়তে এই পৰিস্থিতিৰ সৃষ্টি হৈছে উল্লেখযোগ্য যে তাত যিহেতু যি মেয়ৰক লৈ মেয়ৰৰ যি নিৰ্বাচন অনুষ্ঠিত হৈছিল আৰু সেই নিৰ্বাচনত বিজেপিৰ যিগৰাকী প্ৰাৰ্থী তেওঁ 14টা ভোট লাভ কৰিছিল আৰু 13টা ভোট লাভ কৰিছিল আম আদমি পাৰ্টিয়ে কিন্তু আম আদমি পাৰ্টিয়ে ওলোটাই দাবী কৰিছে যে তেওঁলোকে সংখ্যাগৰিষ্ঠতা লাভ কৰিছিল আৰু বিজেপি পাৰ্টিগৰাকীয়ে মেনেজ কৰি এই ভোট লৈছে বুলি জয়লাভ কৰিছে বুলি তেওঁলোকে অভিযোগ উত্থাপন কৰিছে বিজেপি পাৰ্টিগৰাকীৰ বিৰুদ্ধে হৰবজিৎ কৌৰ বিৰুদ্ধে বিজেপিৰ বিৰুদ্ধে এনে এটা অভিযোগ উত্থাপন কৰাৰ পাছত তেওঁলোকে প্ৰতিবাদো সাব্যস্ত কৰিছিল কিন্তু আৰু সেই প্ৰতিবাদৰ মাজতে এনেধৰণে বিজেপিৰ আৰু আপৰ পৰিষদৰ মাজত হতাহতিৰ সৃষ্টি হয় হতাহতিতে ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে এয়া আপোনালোকে দৃশ্যাংশ প্ৰত্যক্ষ কৰিছে চণ্ডীগড়ত মেয়ৰৰ পদৰ বাবে নিৰ্বাচন অনুষ্ঠিত হৈছিল বিজেপি আৰু আম আদমি পাৰ্টিৰ মাজত তুমুল প্ৰতিদ্বন্দ্বিতা হৈছিল তুমুল প্ৰতিদ্বন্দ্বিতা হোৱাৰ পাছত অধিকাংশ ভোট লাভ কৰে বিজেপি পাৰ্টিগৰাকী জয়ীগৰাকী হৈছে হৰবজিৎ কৌৰ আৰু তেওঁ মেয়ৰৰ পদত এতিয়া জয়লাভ কৰিছে কিন্তু তেওঁ জয়লাভ কৰাক লৈ এতিয়া উত্তপ্ত হৈ পৰিছে
চণ্ডীগড় আর চণ্ডীগড়ের আম আদমি পার্টির সদস্য সকলে বা পারিষদ সকলে কৈছে যে তেওঁলোকেহে এই নির্বাচনত জয় লাভ কৰিছে, তেওঁলোকেহে সংখ্যাগরিষ্ঠতা লাভ কৰিছিল বা অধিক ভোট সর্বাধিক ভোট তেওঁলোকেহে লাভ কৰিছিল, কিন্তু বিজেপি দলে বা বিজেপিয়ে মেনেজ কৰি এই ভোট সমূহ তেওঁলোকে এই জয় লাভ কৰিছে বা ভোট সমূহ তেওঁলোকে হেৰি কৰি তাৰপৰা জয় লাভ কৰিছে, ভোট তেওঁলোকে যি কৰি লৈছে যি ভোট গ্ৰহণ কৰিছিল সেই তেতিয়াৰ মুহূৰ্তৰ কথা তেওঁলোকে আনি কৈছে যে সেই সময়ত তেওঁলোকেহে যথেষ্ট জনসাধাৰণৰ ফালৰ পৰা সমৰ্থন পাইছিল, কিন্তু এতিয়া যি বিজেপি প্ৰাৰ্থীগৰাকী জয় লাভ হৈছে কিন্তু তেওঁ মেনেজ কৰিছে বুলি তেওঁলোকে মন্তব্য কৰিছে, অভিযোগ উত্থাপন কৰিছে। আম আদমি পাৰ্টীয়ে বিজেপিয়ে মেনেজ কৰিছে জয়লাভ কৰাক লৈ বুলি অভিযোগ উত্থাপন কৰিছে। বিজেপিৰ বিৰুদ্ধে আপৰ পাৰিষদসকলে উত্তপ্ত প্ৰতিবাদ সাব্যস্ত কৰাৰ মাজতেই তেনেকৈ সেই পরিস্থিতির মাজতে বিজেপি আর আপর পরিষদের মাজত এনে ধরনের প্রচন্ড হতাহতির সৃষ্টি হয়। এর দৃশ্যাংশ চাও।